নমস্কাৰ বিশ্লেষণ অনুষ্ঠানটিলৈ আপোনাক সদৌতি কাৰণ জনাইছোঁ মই মৃণাল তালুকদাৰ। যুদ্ধৰ দামামা বাজিছে। ভাৰত বনাম পাকিস্তানক লৈ পেলাই এতিয়া দুই পক্ষৰে যুঁজ বাগৰ চলি আছে। ইণ্ডাছ নদীৰ বন্ধ কৰাৰ পৰা আৰম্ভ কৰি কোন মুহূৰ্তত কি হয়গৈ এই ধৰণৰ এটা অৱস্থালৈ আজি ৭২ হৈ গৈছেগৈ। পেহেলগামৰ ঘটনাৰ প্ৰায় ৭২ ঘণ্টা পাৰ হৈ গ'ল। কিছু পৰিমাণে ইম'শ্যন যদিও অকণমান কমিছে, কিন্তু ভাৰতবৰ্ষৰ ফালৰ পৰা যেন কিবা এটা কৰিব বা কিবা এটা যিটো ইমানৰ ইম'শ্যনেল যিটো এটা চাৰিওফালে এটা আৱেগৰ যিটো এটা ঢৌ হৈ পৰিছে, ভাৰত চৰকাৰে কিবা এটা নকৰাকৈ থাকিব পাৰিবনে? নে ইণ্ডাষ্ট্ৰিটিয়ে হওক, ডিপ্ল'মেটক বাহিৰ ৰাস্তা হওক, আটাৰী বৰ্ডাৰ বন্ধ কৰা হওক, ট্ৰেড বন্ধ কৰা হওক, এই ধৰণৰে কাৰবাৰটোকে লৈ যাবগৈ? এই ধৰণৰ কথাক লৈ ৰাজনীতি, ভূ ৰাজনীতি ভিতৰে বাহিৰে উত্তাল হৈ আছে। আজি আমি অনুষ্ঠানটো যোৱাৰ আগতে গ্ৰাফিক্সেৰে আপোনালোকক গোটেই ভাৰতবৰ্ষ আৰু পাকিস্তানৰ কোনে এই মুহূৰ্তত এই যদি সিদ্ধান্তবিলাক নেতৃত্বৰ কেনে লৈ আছে, কি ধৰণেৰে হৈ হ'ব ঘটনা হ'বগৈ, কোনে ক'ত সিদ্ধান্তবিলাক লয়, আমি স্ক্ৰীণত দেখিবলৈ পাব। পলিটিকেল লিডাৰশ্বিপ, ছিকিউৰিটি এণ্ড ইণ্টেলিজেঞ্চ, মিলিটাৰী কমাণ্ড, দুইখন আপোনাৰ যেতিয়া দেশৰে ভাৰত আৰু পাকিস্তানৰ, সেয়া মই চাবলৈ পাম এই মুহূৰ্তত। পলিটিকেল লিডাৰশ্বিপ দেখিবলৈ পাব, বা তাৰপিছত পাকিস্তানৰ দেখিব। ইণ্ডিমিডিয়েট আপুনি মিলিটাৰী কম্পেৰিজন দেখাইছোঁ মই ভাৰত আৰু পাকিস্তানৰ, এই গোটেইবিলাক স্ক্ৰীণত আহি থাকিবগৈ। এইখিনি কথা যদি মই এটা এটাকৈ ক'বলগীয়া হয় বহুত সময় লাগিব। এইখিনি আপোনালোকে স্ক্ৰীণত চাই থাকিব পাৰিব, গোটেইখিনিকে আছে। কেইবাবাৰো মই ৰিপিটো কৰাই থাকিম যাতে আপোনালোকৰ একেবাৰে অসুবিধা নহয়। কিন্তু তাৰ আগতে মই মোৰ অতিথিসকলক চিনাকি কৰাই লওঁ, কাৰণ সেই গ্ৰাফিক্সৰ যিখিনি আছে সেইটো আপোনালোকে চাই থাকিব একাকৈ এফালেকে, আৰু কথাখিনি শুনি থাকিব। মোৰ সোঁফালে আছে মোৰ বাওঁফালে আছে কমডৰ কমলেশ চন্দ্ৰ চৌধুৰী, তেখেতে ইণ্ডিয়ান নেভিৰ। মোৰ সোঁফালে আছে ৰবীন কলিতা, অৱসৰপ্ৰাপ্ত ইণ্ডিয়ান ৰেলৱে ছাৰ্ভিচৰ উচ্চপদস্থ বিষয়া। কলিকতাৰ পৰা আছে মেজৰ জেনেৰেল অনন্ত কুমাৰ ভূঞা, তেখেতে এডভাইচাৰ ষ্টেট বেংক অফ ইণ্ডিয়া ছিকিউৰিটি ইন কলকাতা। আৰু আমাৰ সকলোৰে চিনাকি জয় বৰুৱা, আমি গায়ক বুলি চিনাকি যদিও মই লিখিছোঁ, কিন্তু জয় বৰুৱাক ভাৰতবৰ্ষৰ নৰ্ডাৰ্ণ কামাণ্ড অৰ্থাৎ উত্তৰ কামাণ্ডৰ যিটো সেনাবাহিনীয়ে আজি কেইবাবছৰৰ পৰা তেখেতৰ যিটো এক্সপাৰ্টাইজ লৈ পেলাই বেটেল অফ ৰেজেংলাৰ বিখ্যাত যিখন বেটেল, যিখন হকীকত চিনেমাখনত, সেই বিখ্যাত ৰেজেংলাৰ চিনেমাখনত আমি চবৰে মনত আছে চাগে আপোনালোকৰ সকলোৰে, হকীকত চিনেমা তাতে দেখুওৱা হৈছিলে। সেই বেটেল অফ ৰেজেংলাক লৈ যিবিলাক গান পৰিৱেশনেৰে তেওঁ গোটেই সেনাবাহিনীক যিবিলাক দূৰ দূৰণিত আছে সেইখনক উদ্বুদ্ধ কৰিবৰ কাৰণে লেহ, কাৰ্গিল, দ্ৰাছ, ৰেজেংলা এই সকলোবিলাকত ব্যৱহাৰ কৰাৰ কাৰণে তেওঁৰো এটা ব্যৱহাৰিক জ্ঞান ডেফিনেটলি তাৰ আছে। লেটছ ষ্টাৰ্ট উইথ মেজৰ জেনেৰেল অনন্ত কুমাৰ ভূঞা। মোৰ প্ৰথমটো কুৱেশ্যন হ'ল যে পাকিস্তানৰ যিটো এটা পলিচি আগতে আছে যে ব্লিড ইণ্ডিয়া উইথ 1000 কাট, অৰ্থাৎ তুমি 1000মান ঘাপ মাৰি তেজ উলিয়াই থাকিবলৈ দিয়া, সেই পলিচিটোলৈকে পাকিস্তান আকৌ ঘূৰি গৈছে নেকি? মেজৰ জেনেৰেল অনন্ত কুমাৰ ভূঞা। চাওক, তেওঁলোকৰ যিটো ব্লিড ইণ্ডিয়া উইথ 1000 কাটছ, সিহঁতে এই ডক্ট্ৰিন সিহঁতক কেতিয়াও পাহৰাই নাই বা এৰাই নাই। আৰু গ্ৰাফিক্সটো লাগিব শ্বৰ্ট টাৰ্মৰ কাৰণে এইটো ধৰক এটা অলপ চাম চৰ্ট অফ কি কয় বন্ধ হৈছিলে, কিন্তু সিহঁতে সেইটো কেতিয়াও এৰিব নোৱাৰে। দুটা কথা, এইটো হ'ল ব্লিড ইণ্ডিয়া এণ্ড ছেকেণ্ডলি হ'ল কাশ্মীৰ ইছ্যু। এই দুটা ইছ্যু হ'ল দি বেচিক পাকিস্তান চাৰ্ভাইভেল, আৰু পাকিস্তান আৰ্মি চুপ্ৰিমেচিয়ে হ'ল এই দুটাৰ ওপৰত। আজি যদি ইণ্ডিয়াৰ লগত এইটো ৰিজল্ভ হৈ যায়, এই ইছ্যু দুটা যদি ৰিজল্ভ হয়, তেনে পাকিস্তানৰ আৰ্মি চুপ্ৰিমেচি নাথাকে। তো এইটো না কেতিয়াও এৰাও নাই, আগতেও নেৰে। শ্ৰী ৰবীন কলিতা, মই আপোনালৈ যাব বিচাৰিম, যিটো আপুনি এস্কেলেশ্যন দেখি আহিছে আপোনাৰ সুদীৰ্ঘ এক্সপিৰিয়েঞ্চৰ পৰা, ইয়াৰ পৰা আৰু বঢ়া দেখিছে নে বস্তুটো এনেকুৱা ধৰণৰে গৈ থাকিব, খুব শ্বক ভেলু কিছুমান থকাৰ বাহিৰে? মই এক মিনিট মই দৰ্শকক জনাইছোঁ যে গ্ৰাফিক্সখিনি খুব ইম্পৰ্টেণ্ট, গতিকে আমি যেতিয়াই সুবিধা পাওঁ তাত ডাঙৰকৈ দেখুৱাব চেষ্টা কৰিম। হয়, কণ্টিনিউ। পাকিস্তান আৰু ভাৰত সেই তাহানি দিনৰ পৰাই, যেতিয়াৰ পৰা 1947 চনৰ পৰাই এইটো যেন ইটো সিটোৰ প্ৰতি থকা উদাসীনতা যেন চিৰদিন বাঢ়িহে গৈ থাকিব, আৰু তাৰ কোনো যেন ঔষধ নাই ঠিক কৰাৰ। আমি দেখি আছোঁ মাজে মাজে এনেকুৱা ধৰণৰ ঘটনা হৈ আছে
পুলৱামা হ'ল, তাৰ আগতেও ঘটনা হৈছে, তাৰ আগতে পাৰ্লামেণ্টত এটেক হৈছে, বম্বেত এটেক হৈছে, এইবোৰ এটেকবোৰ আমি দেখি আছোঁ। আৰু এইবাৰ পেহেলগামত হ'ল। এস্কেলেশ্যনটো প্ৰত্যেকবাৰতে হৈ আছে, কাৰণ নতুন নতুন ষ্ট্ৰেটেজি ল'বলগীয়া হৈছে। এনেকুৱা নহয় যে এবাৰ কিবা এটা হ'ল তাৰপিছত এটা চাৰ্জিকেল ষ্ট্ৰাইক হ'ব বুলি এটা ধৰি ল'ব পাৰি। চাৰ্জিকেল ষ্ট্ৰাইক নহ'ব পাৰে, বেলেগ বেলেগ ধৰণৰ ৰিছেটিং কৰিব পাৰে ভাৰতবৰ্ষয়ো, যিটো মিলিটাৰী ষ্ট্ৰেটেজি আছে বা পলিটিকেল ষ্ট্ৰেটেজি আছে বা ইণ্টাৰনেশ্যনেল আণ্ডাৰষ্টেণ্ডিঙৰ যিটো ষ্ট্ৰেটেজি আছে, সেইটো সলনি কৰি মইতো এইবাৰ লাগিছে যেন এইবাৰ অলপ এস্কেলেশ্যন হ'ব যেন লাগিছে, কাৰণ অতি সোনকালে ৰেছপণ্ড কৰিছে ইণ্ডিয়ান গভৰ্ণমেণ্টে কিছুমান ষ্টেপ লৈ পেলাই। সেই ষ্টেপবোৰ আমি আচলতে ঘপককৈ আশা কৰা নাছিলোঁ। ইণ্ডাছ ৱাটাৰ ট্ৰিটিটো হঠাৎ তাৰ পৰা ওলাই আহিব বুলি, সেইটো আমি আলোচনা কৰিব পাৰোঁ। কিমান দূৰ সম্ভৱপৰ হয় সেইটো নাজানো, আমি চিভিলিয়ানবিলাকে গম নাপাওঁ। কিন্তু এইটো এস্কেলেশ্যন অলপ হ'ব যেন লাগিছে মোৰ। পিছে এস্কেলেশ্যনটো ডিপ্ল'মেটিকেলি কৰিব পাৰিব নে তেওঁলোকে অফ ডিপ্ল'মেচি চাইবাৰ এটেকছৰ লৈ পেলাই কৰিব পাৰিব নে আদাৰ দেন মিলিটাৰী এক্টিভিটিৰে কৰিব নে ডাইৰেক্ট ৱাৰ কৰিব? ডাইৰেক্ট ৱাৰটো মই নাভাবোঁ হ'ব পাৰে বুলি, কাৰণ সেইটো এতিয়া আজিৰ দিনত তেনেকুৱা এখন কৰিবলৈ হ'লে ভাৰতবৰ্ষৰ বহুত চিন্তা কৰিব লাগিব এখন, বা পাকিস্তানো নিজেও চিন্তা কৰিব লাগিব। পাকিস্তানে নিজেওতো এতিয়া ডাইৰেক্ট ৱাৰ নকৰি তেওঁলোকে কৰি আছে কি যে প্ৰক্সি ৱাৰ কৰি আছে, যাতে তেওঁলোকৰ খৰচটোও কমি থাকে অথচ ৱাৰ এখন চলি থাকে, যাতে এই দেশখনৰ কিছুমান যেনে কাশ্মীৰত হওক, পাঞ্জাৱত হওক, কিছুমান ঠাইত যেন মানে অৰাজকতা চলি থাকে ছিকিউৰিটি ৱাইজ, কিছুমান যেন অশান্তি চলি থাকে, তেওঁলোকৰ সেইটো গেইন যে তেওঁলোকে ডাইৰেক্টলি যুদ্ধলৈ নগৈও এখন যুদ্ধ চলাই আছে। মই ভাবোঁ এইটোত এস্কেলেশ্যন হৈ থাকিব, মাজে মাজে এনেকুৱা হ'ব আৰু মাজে মাজে আমি আকৌ তাৰ মানে একশ্যন ল'ম, কিন্তু আল্টিমেটলি ইণ্টাৰনেশ্যনেল ডিপ্ল'মেচিত যাবই লাগিব। মোৰ বাওঁফালে আছে কমলেশ চন্দ্ৰ চৌধুৰী। কমোডৰ শব্দটোৰ লগত বহুত সময় আমাৰ অসমৰ ৰাইজ বৰ পৰিচিত নহ'ব পাৰে। তেওঁ ইণ্ডিয়ান নেভিৰ আৰু সুদীৰ্ঘকাল মিছাইল অফিচাৰ বা মিছাইলেই কৰি আছে। এই বিৰোধ ষ্টুডিঅ'ত অহাৰ আগতে তেওঁ আমাক এই কাহিনীবিলাক কৈ আছিলে। যদি এটা মিছাইল আহিবলৈ হয়, ছাৰ্ফেচ টু ছাৰ্ফেচ মিছাইল, যিটো 30ৰ পৰা 300 ফুট ওপৰেৰে আহিব সাগৰৰ ওপৰেৰে বা ভূমিখণ্ডৰ ওপৰেৰে, তাক ৰিয়েকশ্যন টাইমটো আল্টিমেটলি তেওঁ এই ছুইচটো টিপি তেওঁৰ ফালৰ পৰা মিছাইলটো গৈ প্ৰত্যাক্ৰমণ কৰিবৰ কাৰণে মাত্ৰ 9 ছেকেণ্ডছ উইণ্ড' অফ অপৰচুনিটি। মানে আপুনি মিছাইলটো আহোঁতে কিমান দূৰৰ পৰা আহক, কিমানৰ পৰা আপুনি একচুৱেলি ডিটেক্ট কৰিব পাৰে সেই কাহিনীটো? প্ৰত্যেকটা মিছাইল ছাৰ্ফেচ টু ছাৰ্ফেচ মিছাইল যিবোৰ জাহাজলৈ মাৰে। মই এক মিনিট কথা ক'লে, মই কাশ্মীৰৰ পৰা সোধাৰ আগতে এইখিনি সোধাৰ আছিলে লোভটো সামৰিব পৰা নাই কেলৈ, অলপ আগতে কথাখিনি কওঁতে মোৰ ইমানেই লোভ লাগিছে, দৰ্শকো যাতে সোধক সেইকাৰণে মই কথাটো কৈছোঁ। হয়, মানে ছাৰ্ফেচ টু ছাৰ্ফেচ মিছাইল যিবোৰ এণ্টিশ্বিপ আহে, সেইবোৰ সদায় 50 to 300 মিটাৰ পানীৰ পৰা ওপৰেদি আহে। সেই মিছাইলটো আমাৰ হৰাইজন যিটো আছে সাগৰত, সেয়া হ'ল 12 কিলোমিটাৰ। মিছাইলটো যেই 12 কিলোমিটাৰ ক্ৰছ কৰে, আমি আমাৰ ৰেডাৰত এটা ব্লিপ পাওঁ আৰু আমাক ছিষ্টেমে কৈ দিয়ে কিবা এটা আছে। তাৰপিছত এভৰি 4 ছেকেণ্ডছ আমাৰ ৰেডাৰ স্কিপ কৰে। যেই পালোঁ কিবা এটা, ডেট ইজ 36 ছেকেণ্ডছ। প্ৰত্যেকটা মিছাইল 330 মিটাৰ্ছ পাৰ ছেকেণ্ড, চ' 3 ছেকেণ্ডছ এ কিলোমিটাৰ। চ' 12 কিলোমিটাৰ ইজ মাই পিক আপ ৰেঞ্জ, তাৰমানে 36 ছেকেণ্ডছ ইজ হুৱেৰ আই হেভ পিক দিম আপ। তাৰপিছত এটা ছুইপ মানে ৰেডাৰ স্কেলখন এনেকৈ 4 ছেকেণ্ডছ গন, ছেকেণ্ড ছুইপত হয় কিবা এটা আছে, থাৰ্ড ছুইপত আমি ট্ৰিগাৰিং কৰোঁ আমাৰ ছিষ্টেমবোৰক, ৱেপন ছিষ্টেমবোৰক। তাৰমানে আমাৰ কিমান গ'ল? 12 ছেকেণ্ড গ'ল, থাকিল 24 ছেকেণ্ড। তাৰমানে থাকিল 24 ছেকেণ্ড। মই 5 কিলোমিটাৰলৈকে আমাৰ ছাৰ্ফেচ টু এয়াৰ মিছাইলটো যিটো আছে সেইটো মাৰিব নোৱাৰোঁ, কাৰণ দেট ইজ এ মিনিমাম ৰেঞ্জ। গ'ল 15 ছেকেণ্ডছ, থাকিল মোৰ তাত 9 ছেকেণ্ডছ। ফ্ৰম দি টাইম মই আমাৰ মিছাইলটো উঠাওঁ, তাৰ পৰা মাৰিবলৈ তাৰমানে মোৰ 9 ছেকেণ্ডত মই যদি নামাৰোঁ, মই গ'লোঁ। হয়, আপুনি গ'ল আৰু পাৰিলে সিহঁত গ'ল। পাৰিলে সিহঁত গ'ল। এইবাৰ শুনিছোঁ যুদ্ধৰ ক্ষেত্ৰত অলপমান নৌ বাহিনীৰ কাহিনী অলপ হ'ব বুলি শুনা যায়। যদি ভাৰতে কিবা আক্ৰমণ কৰিব চেষ্টা কৰে, দেয়াৰ মে বি ছাম ষ্ট্ৰাইক। আগৰবাৰ এয়াৰফ'ৰ্চ হ'লগৈ, এইবাৰ এনেই আমিতো ইয়াত বহি গম নাপাওঁ ইমান ষ্ট্ৰেটেজিৰ কথা, তথাপি যিবিলাক খবৰ চেষ্টা কৰে যে এইবাৰ নেভি এক্টিভেট হ'ব পাৰে বুলি কোৱা হয়। চাওক, নেভি এটা হ'ল চাইলেণ্ট ছাৰ্ভিচ, তাৰ এক্টিভিটি মানুহে দেখাও নাপায়, কিন্তু
most potent service বুলি কিয় কওঁ, it can inflict serious damage to the economical damage to the and psychological damage to the enemy. আমি যেতিয়াই আমাৰ বেটেল গ্ৰুপ তাৰমানে এয়াৰক্ৰাফ্ট কেৰিয়াৰৰ লগত যেতিয়া আমি লৈ যাওঁ, ছাবমেৰিন লৈ যাওঁ, আৰু এইবোৰ কি কৰোঁ, এইবোৰক কয় কনভিনিয়েণ্ট লিক, আমি প্ৰেছত দি দিওঁ, আমাৰ ৱাৰশ্বিপবোৰ তাতে পেট্ৰলিং কৰি আছে। কনভিনিয়েণ্ট লিক তাৰপিছত কনভিনিয়েণ্ট লিক যেই কৰি দিওঁ, তাৰপিছত যেতিয়া আমি মেনুভাৰবোৰ কৰোঁ, আমাৰ এয়াৰক্ৰাফ্টবোৰ যদি কেৰিয়াৰৰ পৰা উইদিন 300 কিলোমিটাৰ এনি টাইম মাৰিব পাৰে, আমাৰ ছাবমেৰিন লঞ্চ মিছাইলবোৰ মই ৰেঞ্জটো নকওঁ, মাৰিব পাৰে এনি টাৰ্গেট, চব আমি ৰেডি হৈ আছোঁ। যেতিয়া কৰাচী হাৰ্বাৰৰ সিহঁতে জানে 71 ৱাৰত জ্বলি আছিলে, আমাৰ যেতিয়া কেৰিয়াৰ গ্ৰুপ সিহঁতৰ কোষ্টত যাবগৈ, সিহঁতৰ পপুলেশ্যন ভয়ত নাইকিয়া হৈ যাব। সিহঁতক প্ৰটেক্ট কৰিবলৈ সিহঁতৰ হেৰিবোৰ মবিলাইজেশ্যন কৰিব লাগিব। মই যে কৈছোঁ আমাৰ বেটেল গ্ৰুপ অপাৰেশ্যন হ'লে, নেভি অপাৰেশ্যন হ'লে সিহঁতক কিয় ইকনমিকেলি হিট কৰিব, সিহঁতৰ প্ৰত্যেকখন জাহাজ অপাৰেশ্যনেল কেপাবিলিটি আনিব লাগিব। কম্পেৰিটিভ ৱাইজ সিহঁত আমাৰ 50% কম, সিহঁতে আমাৰ লগত নোৱাৰে। তেতিয়াহ'লে হি ইজ ব্লিডিং, প্ৰত্যেকখন জাহাজ প্ৰিপেয়াৰ কৰিব লাগিলে সি মৰিল। ৰখাই লৈছোঁ, আপোনাক শুনিবলৈ বৰ মন গৈছে আৰু পাতিব। তথাপি মই জয় বৰুৱা, ৱেলকাম টু মাই শ্ব'। জয় বম্বেৰ পৰা। জয়, straight question, although you are not a technical, you are civilian like us. ভাৰতে টাৰ্গেটেড ক্ৰছ বৰ্ডাৰ ষ্ট্ৰাইক কৰিব নেকি? জয়। I think Imelda, that show of strength has to happen, and it has a lot of sides to it. আৰু আমাৰ যোনটো আগতে আমাৰ টাৰ্গেটেড এটাক আছিলে at various centers of extremism in POK by occupied areas across the border, সেইটোতো হ'ব লাগে, but সেইটোৱে that's the fine line, কাৰণ সেইটোৱে তেওঁলোকে বিচাৰে কেতিয়াবা, so that it has an excuse of blowing up the conflict. And Pakistan as a country has precious little to lose. We have more. তাত অলপ এস্কেলেট কৰি বৰ্ডাৰ ফালে আমাৰ ফালেও আহিব বস্তুটো, কিন্তু সেইখিনি ভাবি মেলি যিটো হৈছে, ইণ্ডিয়া উইল হেভ টু টেক একশ্যন। মই পোনে পোনে আকৌ কলিকতালৈ যাম, মেজৰ জেনেৰেল অনন্ত ভূঞাৰ ওচৰলৈকে। মোৰ তেখেতলৈ দ্বিতীয় প্ৰশ্নটো হ'ল যে এই পেহেলগাম বা কাশ্মীৰৰ ঘটনাটো পাকিস্তানৰ যিটো ডিপ ষ্টেটৰ যিটো লাৰ্জাৰ ছিকিউৰিটি ডক্ট্ৰিন আছে ভাৰতৰ বিৰুদ্ধে, সেইটো কেনেকৈ ফিট হৈছে বুলি আপুনি ভাবে? চাওক, normalcy in Kashmir is not in the interest of Pakistan. Recently election হৈ গ'ল, G20 মিটিং হৈ গ'ল, ইকনমিক এক্টিভিটিজ হৈ আছে, যোৱা 4 বছৰৰ পৰা খুব বহুত সংখ্যাত পৰ্যটক গৈছে। এইটো কোনো এটা নৰ্মেলচি সিহঁতৰ ইণ্টাৰেষ্ট নহয়। পাকিস্তান বা ISIৰ ইণ্টাৰেষ্ট হ'ল যে আনৰেষ্ট হোৱা বা আনষ্টেবল কাশ্মীৰ সিহঁতৰ কাৰণে বেছি ভাল। তেতিয়াহ'লে কি হ'ব, ইউথবিলাক অলপ বেছি কি কয় ডিছগ্ৰাণ্টেল হ'ব, সিহঁতৰ কোনো জব অপৰচুনিটি নাপাব, আৰু নাপালে সিহঁতে আকৌ মিলিটেঞ্চি বা টেৰৰিজমৰ ফালে যাব পাৰে। তো সেইফালৰ পৰা চাব গ'লে আই থিংক মানে প্ৰেজেণ্ট চিটুৱেশ্যন ইজ নট গুড ফৰ পাকিস্তান, আৰু সেইকাৰণে সিহঁতে চেষ্টা কৰিয়ে থাকিব যে আনৰেষ্ট কৰাব পাৰে। মোৰ আপোনালৈ তৃতীয়টো কুৱেশ্যন হ'ব যে কাশ্মীৰৰ পেহেলগামৰ ইনচিডেণ্টৰ লগত কিছু লোকে বিশেষকৈ পাকিস্তানৰ পৰা কিবা আহে খবৰবিলাক যে বালুচিস্তানৰ যিটো ইনচিডেণ্ট আছিলে, ট্ৰেইন হাইজেক, আৰু তাৰপিছত পাকিস্তানী সৈন্যবাহিনীৰ বহু লোকৰ মৃত্যু, আৰু শেষত সেই বালুচিস্তানৰ টেৰৰিষ্টখিনিকো হত্যা কৰা হৈছিলে, সেইটোৰ কিবা লিংক আছে বুলি কোৱা হয় নেকি? এইটো কথা হ'ল কি কাৰণ এতিয়া কৰিছে, সেইটো এটা কথা হ'ল।
ইয়াৰ দুটা কাৰণ আছে যিটো বালুচিস্তানত যিটো মানে ইনসিডেন্ট হৈ গ'ল ৰিসেন্টলি য'ত পাকিস্তানী হ'ল ক্যাজুয়ালিটি হৈছিলে সিভিলিয়ানো হৈছিলে সিহঁতে ভাবে যে কি ইণ্ডিয়াৰ হাত ইয়াত আছে আৰু সেইটোৰ কাৰণে সিহঁত ৰিভেঞ্জ ল'বৰ কাৰণে মানে ৰখি আছিলে আৰু বেষ্ট সময় ভাবিলে যে কি যেতিয়া ইউনাইটেড ষ্টেটছৰ ভাইচ প্ৰেচিডেণ্ট আহে দ্যাট উড বি দ্য বেষ্ট টাইম থেংক ইউ মই আকৌ পিছত আপোনাৰ ওচৰলৈ যাব কি ৰবীন ক'লে ফেইল ষ্টেট বুলি কৈ থাকোগৈ এই বস্তুটো আপুনি যে কৈছে যে দিছ উইল কণ্টিনিউ আপুনিতো আপোনাৰ জীৱনত দেখিছে আমাৰ জীৱনত দেখিছোঁ এণ্ড আই ডোণ্ট থিংক সোনকালে শেষ হ'বগৈ এই বস্তুটো আপুনি ফেইল ষ্টেটৰ কথা কৈছে আচলতে এই বস্তুটোৱে এটা প্ৰধান কাৰণ পাকিস্তানৰ যে তেওঁলোকে নিজৰ দেশৰ মানুহখিনিক দেখুৱাই থাকিবলৈ যে তেওঁলোকে কিবা কিবি কৰি আছে আৰু তেওঁলোকৰ যিখিনি ভাৰতবৰ্ষৰ লগত যিটো ৰিলেশ্যনশ্বিপ মানে ৰাখি পেলাই সদায় এটা বিদ্বেষৰ ভাৱ সদায় এটা এনমিটি থাকে সেইটোৱে তেওঁলোকৰ মানুহখিনিক শান্তি দিয়ে বুলি ভাবে আৰু সেইটোৱে তেওঁলোকৰ ফেইলিয়াৰটো পৰা আঁতৰি থাকিব পাৰে সিহঁতে মানুহখিনিক সেইটোৱে দেখুৱায় যে আমি এইফালে কৰি আছোঁ আৰু অকল ভাৰত বুলি নহয় তেওঁলোকে এই যে এক্টিভিটি এতিয়া বাংলাদেশৰ লগত যিটো হৈ আছে আমাৰ গোটেই নেইবাৰখিনিক তেওঁলোকে ইনচাইট কৰি পেলাই আমাৰ ভাৰতবৰ্ষৰ এগেইনষ্টে কৰিবৰ কাৰণে সিহঁতে সেই গোটেই চেষ্টাখিনি কৰি আছে আৰু সেইটো বিকজ সিহঁতৰ ইণ্টাৰনেলি পাকিস্তান ইজ অলমষ্ট নট অনলি এ ফেইল ষ্টেট এইটো হয়তো চামডে ডেল বি এ ডুমছ ডে ফৰ পাকিস্তান যিটো আহি আছে বুলি মই ভাবোঁ তেওঁলোকে ইকনমিকেলি চাওক কালচাৰেলি চাওক পলিটিকেলি চব ফালৰ পৰা তেওঁলোকৰ এটা পিছুৱাই গৈ আছে ভাৰতবৰ্ষ যেনেকৈ আগুৱাই গৈ আছে বহুত পিছুৱাই গৈ আছে সেই পিছুৱাই যোৱাটোক তেওঁলোকে এটা শিল্ড দি ৰাখিব বিচাৰিছে এখন ঢাকনি দি ৰাখিব বিচাৰিছে নিজৰ মানুহখিনিৰ কাৰণে কাৰণ তেওঁলোকে কৰিব পৰা নাই নিজৰ মানুহখিনি যিখিনি কৰিব লাগে সেইটো কাৰণে তেওঁলোকক ফেইল ষ্টেট বুলি কোৱা হয় শ্ৰী চৌধুৰীলৈকে যদি নেভেল কমাণ্ডৰ কথা কওঁ বা নেভেল এয়াৰফ'ৰ্চৰ কথা কওঁ গ্ৰাফিক্সত তেওঁলোকে দেখি আছে মই দেখুৱাইছোঁ যে টোটেল নেভেল এছেট আছে ভাৰতবৰ্ষৰ 295 পাকিস্তানৰ 110 এয়াৰক্ৰাফ্ট কেৰিয়াৰ আমাৰ 2খন বিক্ৰমাদিত্য আৰু বিক্ৰান্ত তাৰপিছত ছাবমেৰিন আছে 17খন আমাৰ তাতে নিউক্লিয়াৰো আছে পাকিস্তানৰ 9খন ফ্ৰিজেট ডেষ্ট্ৰয়জ আমাৰ 30+ আৰু পাকিস্তানৰ 11 যদি কেতিয়াবা গড ফৰবিড হয়গে যুদ্ধ বা নেভেল আমি কিমান আগত আছোঁ নিউমেৰিকেলিতো বহুত আগত আছোঁ যদি যুদ্ধ হয় ইণ্ডিয়ান নেভিৰ লগত পাকিস্তান নিজকে বচাই পেলাই যাব লাগিব তাত কেপাবিলিটি নাই আমাক ফেচ কৰিবলৈ কেপাবিলিটি এইকাৰণেই নাই অকল আমি যদি নাম্বাৰ অফ ইউনিটছ হিচাপে যাওঁ তেতিয়া 50%তকৈ কম সিহঁতৰ কিন্তু আমি অকল নাম্বাৰ হৈ পেলাই নহয় সিহঁতৰ অপাৰেশ্যনেল ষ্টেটাছটোও চাব লাগিব সিহঁতৰ মিছাইল কেপাবিলিটি চাব লাগিব সিহঁতৰ ষ্ট্ৰাইক কেপাবিলিটিটো চাব লাগিব আমি ফ্লিট লৈ যাওঁ সিহঁতৰ তাত ফ্লিট হিচাপে নাই আমি আমাৰ ষ্ট্ৰাইক কেপাবিলিটি 300+ কিলোমিটাৰৰ পাছ সিহঁতৰ তাত আছে মই এইটো নকওঁ পাকিস্তানো এখন প্ৰাউড কাণ্ট্ৰি সেইটো কথা আমি মনত ৰাখিব লাগিব সিহঁতৰ ট্ৰেইনিঙো আমাৰ ব্ৰিটিছাৰৰ পৰাই আহিছিলে চ' আমি এনিমিক কেতিয়াও ডাউনগ্ৰেড কৰিব নাপায় আমি এনিমিক এজ এ এনিমি ৰাখিব লাগিব কিন্তু ফাইটিং কেপাবিলিটি সি নোৱাৰে এট এনি চাৰ্কামষ্টান্স উই আৰ মাছ বেটাৰ ট্ৰেইনিং ৱাইজ কেপাবিলিটি ৱাইজ আৰু আমাৰ আৰ্চেনেল যিটো ৱেপনাৰী আছে সেইটো এইখিনিতে মই সুবিধাত এটা কথা ক'ব আপুনি একেতে কোৱাৰ কাৰণে মই মনলৈ আহি ক'ব বিচাৰোঁ যদি আপুনি বুৰঞ্জীটো অলপ ভালকৈ পঢ়িবলৈ যায়গৈ স্বাধীনতাৰ ঠিক সেই আগমুহূৰ্তৰ 2 নেশ্যন থিয়ৰী আৰু যেতিয়া পাৰ্টিশ্যন হয়গৈ তেতিয়া সেই ব্ৰিটিছ বুলি কোৱাৰ কাৰণে মই মনত পৰিলে কাৰণ ব্ৰিটিছৰ এটা মেজৰ চাংকে কংগ্ৰেছক ভাল নাপাইছিলে বিশেষকৈ ব্ৰিটিছৰ যিটো ডিপ ষ্টেট বুলি কোৱা হয় আৰু তাই কাৰণে আমাৰ তেতিয়াৰ অবিভক্ত ভাৰতৰ ইণ্টেলিজেঞ্চ এপাৰ্টাছ চাহাবৰ যিটো আছিলে তাৰ সৰহ সংখ্যকে কিন্তু পাকিস্তানলৈ গুচি গৈছিলে প্ৰায় সৰহ সংখ্যকে সেইকাৰণে ভাৰত স্বাধীন হোৱাৰ প্ৰায় 15 বছৰমানলৈকে 15-20 মানলৈকে খুব বেছি ভাৰতৰ ইণ্টেলিজেঞ্চটো দুৰ্বল আছিল বিকজ এণ্টায়াৰ ষ্ট্ৰাকচাৰটো পাকিস্তানলৈ গুচি গৈছিলে কাৰণ ইণ্টেলিজেঞ্চ বস্তুটো মষ্টলি ব্ৰিটিছ অফিচাৰৰ আছিলে স্বাধীনতাৰ একেবাৰে শেষৰ অৱস্থালৈকে সেইকাৰণে ভাৰতৰ ইণ্টেলিজেঞ্চৰ প্ৰবাদ পুৰুষ আৰু ফাদাৰ ফিগাৰ বুলি কোৱা হয় R.N. কাউ বুলি এজন মানুহক R.N. কাউ ভেৰি ভেৰি ফেমাছ মানুহ তেখেতেই
IBৰ মানুহৰ পৰা এসময়ত গৈ ৰক তেওঁৱে বনাইছিলে আৰু তো কাশ্মীৰী ব্ৰাহ্মণ আছিলে আৰু এসময়ত অত্যন্ত পাৱাৰফুল মানুহ আছিলে গোটেই আজি যিমানবোৰ ইয়াত এতিয়া চাকৰি কৰি আছে বয়স হৈছে গোটেইবিলাক মানুহকে সেই RN কাউৰে শিষ্য বুলি কোৱা হয় তাৰ পিছতেই তেওঁ এই ইণ্টেলিজেন্স এপাৰ্টেছটো গঢ়ি বুলি যায় আই থিংক আপুনি চাগে খুব ভালকৈ মনত আছে RN কাউৰ কথা তেখেত RN কাউৰ ভায়েক আমাৰ চেয়াৰমেন ৰেলৱে বৰ্ড আছিল ইজ ইট দেটছ আইডিয়া মই তেখেত নাজানিছিলোঁ খুব ওখকৈ বগা মানুহজনৰ কথা ভেৰি এখন কিতাপ আছে ফেমাছ কাউ বয়জ অফ ৰ বুলি কাউ বয়জটো লিখোঁতে কিন্তু KO বয়জ লিখিছিলে চি নহয় কাউ বয়জ অফ ৰ এনিৱে জয় বৰুৱা মই আপোনাৰ যাব বিচাৰিছোঁ আকৌ ছাৰলৈকে জয় মই সুধিব বিচাৰিছোঁ যে মিলিটাৰী ৰিটালিয়েশ্যনটো যদি কৰেও এইটো ডিটাৰেঞ্চ হ'ব নে এইটোৱে এটা এস্কেলেশ্যন বা বস্তুটো এটা ৰিস্ক এটা হ'ব যে ফাৰ্ডাৰ এস্কেলেশ্যন কৰিবৰ কাৰণে জয় I think risk-to বাঢ়ি যোৱাৰ ভয়টো অলপ আছে and that is what they want because বহুত দিনৰ পৰা এতিয়া Kashmir crisis as a global crisis has taken second precedence to places like Afghanistan, the Taliban issues, etc., ISIS. So it would tell lage. So it works to the deep state in Pakistan. It all of escalation hawk, and almost it's a failed state. So they would push for an escalation. All of Jauk, Heri, Aru India has as a peaceful democratic country. It has to uphold a lot more in the world. India মানুহে চাই এখন ডেমক্ৰেসি কেনেকৈ ফাংচন কৰিছে it has set global standards at the biggest সেইকাৰণে that is what they want to disrupt আৰু এইটো এস্কেলেশ্যনত তেওঁলোকে সেইটোৱে বিচাৰিছে যাতে কাশ্মীৰ বস্তুটো rather than a bipartisan issue, bilateral issue global issue লৈ আকৌ ঘূৰি আহক বস্তুটো because it has taken a second second stature to other issues in the middle. Okay, my next question কথা ক'ব পাৰি তেখেতৰ মানে কোৱাৰ হিন্তে আমাৰ যেটো 1972 চনৰ 1972 যেটো শিমলা এগ্ৰিমেন্ট আছিলে সেইটো বেসিক এইম কি আছিল যাতে আমাৰ আৰু সংঘৰ্ষ নহয় তাৰ পৰা আমি আঁতৰি থাকিব পাৰো ভাৰত আৰু পাকিস্তান কিন্তু সেইটোৰ ভিত্তিত থকা সত্ত্বেও প্ৰত্যেকবাৰে কিবা না কিবা হয় কাৰ্গিল হ'ল মানে টোটাল ভায়োলেশন পুলুমুৱা হ'ল উৰি হ'ল পাঠানকোট হ'ল দেন পহলগাম গতিকে এইবাৰ তেওঁলোকে কালি তেওঁলোকে এটা হেৰি ইস্যু কৰিছে যে তেওঁলোকে তাৰ পৰা ওলাই আহিছে সেইখন সাসপেন্ড কৰিছে তেওঁলোকে দে ডোন্ট হ্যাভ এনি ট্ৰাষ্ট অন দি 1972 শিমলা এগ্ৰিমেন্ট হোৱাট ডাজ ইট মিন তাৰমানে এতিয়া তেওঁলোকে কৈছে যে আমি সেইবিলাক কথা নামানো আৰু এই যে কনফ্লিক্ট হ'ব নালাগে আমি যে আলোচনা কৰিব লাগে সকলো আৰু আলোচনাটো অনলি বাই পাৰ্টি মানে যাতে বেলেগ থাৰ্ড পাৰ্টি সোমাব নালাগে এইটোত কিন্তু সেইবোৰ যদি সিহঁতে ৰেচিন কৰিছে নামানো বুলি কৈছে তাৰ মানেটো কি হৈছে তাৰ মানেটো হৈছে যে আমি এতিয়া যুদ্ধ কৰিবলৈ আহিছোঁ তাৰমানে যিটো ডাইৰেক্টলি কোৱা নাই যে কনফ্ৰণ্টেশ্যনত আমি আহিম কনফ্লিক্ট হওক আৰু সেইটো কিয় পাইছে তেওঁলোকে কিবাৰ পৰা সাহ পাইছে এটা তেওঁলোকে হয় তেওঁলোকৰ সাহসটো বাঢ়িছে কোনোবাই সাহসটো দিছে তেওঁলোকক অথবা তেওঁলোকৰ বেলেগ উপায় নাই কাৰণে তেওঁলোকে এইখিনি কথা কৈছে যে আমি এতিয়া বহুত সাহসী তেওঁলোকৰ কাৰণে এটা তেওঁলোকৰ ষ্ট্ৰেংথ আছে এতিয়াও তেওঁলোকৰ যিটো নিউক্লিয়াৰ ষ্ট্ৰেংথটো আছে আমি ভিতৰত টোটেলটো নাজানো নাই টোটেল যিটো নিউক্লিয়াৰ ষ্ট্ৰেংথৰ যিটো ষ্টেটাছ ইন অফিচিয়েল যিটো মানে আনঅফিচিয়েলি অপেন ডোমেইনত পোৱা যায় তাত ইণ্টাৰেষ্টিংলি নিউক্লিয়াৰ ডিটাৰমিনেন্সটো ভাৰতকৈ অলপ বেছিহে আছে বেছি আছে ভাৰতৰ 160 কোৱা আছে যদি ৱাৰ হেডছ তেওঁলোকৰ 165 to 170 এইটো অপেন চ'ৰ্চত পোৱা কথা হয় which means slightly বোধকৰো নিউক্লিয়াৰ ডিটাৰমিনেন্সৰ আছে সেইটো এটা তেওঁলোকৰ সাহসৰ এটা উৎস এটা চ'ৰ্চ গতিকে আমি উই ক্যানট টেক দেম ভেৰি লাইটলি অলসো and the fact that they have said they will not go by this Shimla agreement that itself is indicative যে তেওঁলোকে কিবা এটা সাহ কৰি পেলাই কৈছে যে আহা যুদ্ধ কৰিম আপুনি গ্ৰাফিক্সত চাগে দেখিবলৈ পাইছিলে যে ইন ভাৰত আৰু পাকিস্তানৰ যদি আপুনি নিউক্লিয়াৰৰ কথাটো চাইগে তেতিয়া ভাৰতৰ 160 পুলি অপেন ডোমেইনত থকা খবৰ এইটো কোনো এইটো ক্লাছিফাইড খবৰ ইমানকৈ নিদিব তথাপি 160 আৰু পাকিস্তানৰ 165ৰ পৰা 170 নিউক ডেলিভাৰী এটা লিখা আছে গ্ৰাফিক্সত দেখি পাব গ্ৰাফিক্সখিনি পুট কৰোঁতে এইটো দেখিবই ডাঙৰকৈ দেখুৱাওক তেতিয়াহ'লে মানে চাবলৈ ভাল পাবগৈ কথাটো হ'ল যে ইয়াৰ ন' ফাষ্ট ইউজ পলিচি যিটো ন' ফাষ্ট ইউজ পলিচিৰ অৰ্থটো কি হ'ল কোনে আগে ব্যৱহাৰ কৰিম নে নকৰোঁ ভাৰতে স্পষ্টকৈ পলিচি ঘোষণা কৰা আছে যে আমি আগে ব্যৱহাৰ নকৰোঁ চ' উই উইল নেভাৰ ইউজ নিউক্লিয়াৰ ৱেপনছ অকলে আৰম্ভণিতে নকৰোঁ কোনোবাই কৰিলে প্ৰত্যাক্ৰমণ কৰিম কিন্তু পাকিস্তানৰ সেনেকুৱা কোনো কথা নাই মানে
কি হ'ব পাকিস্তানে আমাক প্ৰভোক কৰিব চেষ্টা কৰি আছে তাকে আমি ৰিয়েক্ট কৰোঁ কিন্তু ইণ্ডিয়া এখন মেচিয়ৰ্ড পাৱাৰ ইণ্ডিয়া ইজ ৰিজনেলি দি মষ্ট পাৱাৰফুল কাণ্ট্ৰি আমি প্ৰভোক আজিলৈকে হোৱা নাই সিহঁতৰ কথা হ'ল আমি প্ৰভোক কৰিম কৰাৰ পিছত আমি এস্কেলেট কৰিম তেতিয়া ৱাৰ হ'ব তেতিয়াহ'লে তেখেতসকলে আমাক দেখুৱাই দিব ডেট হি ইজ নট এ ৰেছপনচিবল কাণ্ট্ৰি এতিয়া এইখন পাকিস্তানক যদি আমি প্ৰেছাৰাইজ কৰোঁ মিলিটাৰীলি আমি পাৱাৰফুল আমি যদি সিহঁতক কৰ্নাৰত লৈ যাওঁ সিহঁতৰ সেই মিছাইল ট্ৰিগাৰটো নিউক্লিয়াৰ ট্ৰিগাৰটো ইউজ কৰিব যে অলমষ্ট সত্য কথা আৰু আমি ন' ফাৰ্ষ্ট ইউজ মাৰি আছোঁ জয় মই আকৌ যাব বিচাৰিম এটা চিভিলিয়ান লেভেলৰ কথা প্ৰশ্ন এটা লাগে যে শেহতীয়াভাৱে এই ঘটনাটো যে হ'বলৈ হ'ল তাতে মই কাশ্মীৰৰ মানুহৰ মাজত অকণমান চিম্পেথি টেৰৰিষ্ট বা সন্ত্ৰাসবাদীবিলাকৰ হৈছে নেকি এই ঘটনাটো হ'বৰ সময়ত আকৌ অলপমান ঢাল খাইছে নেকি জয় যিমানটো বুজা যায় মৃণালদা ময়ো কাশ্মীৰত বহুতবাৰ গৈছোঁ তাত মই কাম কৰিছোঁ আৰু মই অল এক্ৰছ কাশ্মীৰ গৈছোঁ ইভেন ইন টু দ্য লাডাখ এৰিয়া মই পেহেলগামলৈ বহুতবাৰ গৈছোঁ I think the normal Kashmiri is not bothered. তেওঁলোকক এমপ্লয়মেণ্ট লাগে তেওঁলোকক ডেভেলপমেণ্ট লাগে কিন্তু ফ্ৰেঞ্চ এলিমেণ্টছটো সদায় থাকিবই এইটোত আৰু এইখিনি সময়ত অলপ যোনটো শুনা যায় যে অলপ নন কাশ্মীৰী এলিমেণ্টছ গৈ তাত অলপ ছেটেল কৰিছে সেইটো দেট ডেমোগ্ৰাফিক চেঞ্জ হেজ বিন ব্ৰট হেজ নট বিন একচেপ্টেড ৱেল though they are very pro-development, pro-progress and pro-employment, সেই demographic change to কিছুমানে সেইটো embrace কৰি লোৱা নাই তেওঁলোকে ভাবে যে it might change that questions of identity আছে so ক'ৰবাত fringe-ত I think on the fringe elements ক'ৰবাত sympathy আহি যায় যোনখিনি মানুহ অশিক্ষিত বা যাৰ ইমান awareness নাই এটা ইছ্যু ক'বলৈ যাব লাগে কলিকতালৈ যাম আকৌ বম্বেৰ পৰা য'ত মেজৰ জেনেৰেল ভূঞা তেওঁলৈ মই যাম যে আপোনাক মই এটা কথা আগতেই সুধিব লাগিছিল মই এতিয়াও দেৰিকৈ সুধিব ল'বলগীয়া হৈছে চিৰিয়াছ কনফ্ৰণ্টেশ্যনৰ কথা আপুনি আশা কৰে নে ডমেষ্টিক অডিয়েঞ্চ অৰ্থাৎ আমাৰ নিচিনা মানুহ হওক বা পাকিস্তানৰ নিজৰ মানুহ হওক দুইফালে সেই কাণখন বজাই ৰাখিবৰ কাৰণে হোৱা যিটো ডমেষ্টিক অডিয়েঞ্চ নইজ বুলি ইংৰাজীত কোৱা হয় সেইফালে আচলতে কৰি আছেগৈ শ্ৰী ভূঞা অ'কে চাওক গভৰ্ণমেণ্টৰ ওপৰত বহুত ট্ৰিমেণ্ডাছ প্ৰেছাৰ যে কিবা এটা কৰিবই লাগিব আদাৰৱাইজ আমাক এটা উইক ষ্টেট বুলি ডিক্লেয়াৰ মানুহে ভাবে আৰু প্ৰেজেণ্ট গভৰ্ণমেণ্টৰ এইটো পলিচি নহয়েই যে কি একো নকৰাকৈ এইটো দেশবাসীক দেখাব লাগিব যে উই আৰ ভেৰি চিৰিয়াছ আৰু সেইকাৰণে কিবা কৰিম এটা কথা হ'ল কি whether it will be lead to or will it be all out war or something like a clashes. More mote in Bharator kano interest no hoy at a full-fledged war. Neither we are prepared immediately. Into more mote at a multi-dimensional response lobo Bharate, jot mane military, economic, diplomacy, আৰু ইকনমি এই গোটেইখিনি লগ হৈ কৰিব আপুনি ইণ্ডাষ্ট্ৰিয়েল ট্ৰিটি যিটো এব্ৰগেশ্যন সেইটোতো হৈছে দেখিছে ডিপ্ল'মেটিকেলি আইচলেট কৰা আৰু ফাইনেন্সিয়েলি যদি ইণ্ডিয়াই ভাৰতে যদি সিহঁতক প্ৰুভ কৰিব পাৰে যে ISI বা পাকিস্তান আৰ্মি ইনভলভ আছিলে তেতিয়াহ'লে যিটো FATF গ্ৰে লিষ্টত আকৌ দিব পাৰিব সিহঁতক মানে পাকিস্তান যদি ভৰাব পাৰে তেতিয়াহ'লে সিহঁতক ফাইনেন্সিয়েলিও সিহঁতক এফেক্ট কৰিব কাৰণ তেতিয়াহ'লে লোন চোন পোৱাৰো দিগদাৰ হ'ব নাও কামিং টু হোৱাট টাইপ অফ অপাৰেশ্যন ডেফিনেটলি এই অপাৰেশ্যনটো মাল্টিডাইমেনশ্যনেল হ'ব যদি হয়ও য'ত মানে আৰ্মি এয়াৰফ'ৰ্চটো থাকিব এণ্ড ফৰ দ্য ফাৰ্ষ্ট টাইম মোৰ মতে নেভিও ইনভলভ হ'ব বিচাইজ ডেট আমাৰ যিটো নেশ্যনেল ইণ্টেলিজেঞ্চ এজেঞ্চিজ আছে যেনে Rahul, IB, তেওঁলোকো ইনভলভ হ'ব অলৰেডি most likely abrogation of ceasefire সেইটো হ'বই আৰু some sort of clashes হ'ব কিন্তু কি কৰে exactly
সেইটোতো বুজিছোঁ এনিৱেডিজ গেছ কাৰণ একে সময়তে আপুনি যিটো কথা ক'লে ইণ্ডাষ্ট্ৰিটিৰ কথা মই অকণমান কথাটো শুনিবলৈ যদি অকণ আচুহা হ'ব পাৰোঁ আজিকালি চব কথাটো এণ্টি বুলিয়ে কৈ পেলাই হয় ইণ্ডাষ্ট্ৰিটিখনৰ এই ধৰণৰ বন্ধ কৰাটোৰ ফিজিবিলিটি বা ছাষ্টেইনেবিলিটি কেনেকুৱা বা এইটোৰ লগত ইণ্টাৰলিংক হৈ পেলাই আমাৰ ভৱিষ্যতে চাইনাক আৰু চাংপুৰ সম্পৰ্কটো কিবা এটা হ'ব ছেইম কুৱেশ্যনটো মই পিছলৈ আপোনাৰ উত্তৰৰ পিছত মই ৰবীন কলিতালৈ যাব বিচাৰিম চ' সেই বিষয়ে আপোনাৰ কি কয় মেজৰ জেনেৰেল ভূঞা ফাৰ্ষ্টলি হ'ল কি আমি ছাষ্টেইন কৰিব পাৰিম নে নাই চাওক এজ পাৰ দ্য ট্ৰিটি যিকোনো মানে হেৰি নাইডাৰ পাকিস্তান আৰু ইণ্ডিয়া মানে এইটো ৱৰ্কআউট কৰিব নোৱাৰে আৰু যদি কৰে তেনেহ'লে দেৰ ইজ এ পেনাল্টি এটাচ টু ইট সেইটো হ'ল $30 million I think $38 million is nothing. It's a peanut for a country like India. So even if we walk out and if we have to pay 38 million is nothing, but at the long term India ji gain koribo by punishing Pakistan, it will be much more beneficial. So heitu phalo pra kono problem hobo na lage. Only thing is that immediate result apuni na pabo karon bahut কাম বাকী আছে যেনেকুৱা ষ্ট'ৰেজ ৱাটাৰ ষ্ট'ৰেজ ডাইভাৰ্চন এইবাৰ কৰোঁতে কিছু অলৰেডি হৈছে আৰু বাকী কৰোঁতে অলপ সময় লাগিব তাৰ এফেক্ট মে বি কেইবছৰৰ পিছতহে দেখা পাব বাকী এজ ফাৰ দ্য চাইনা ইজ কনচাৰ্ণ আমিতো ফেচ কৰি আছোঁ সিহঁতেতো ব্ৰহ্মপুত্ৰৰ ওপৰতো সেইটো মেগা ডেমটো বনাইছে চেম্পুত চ' একচুৱেলি সিহঁতেও জাষ্টিফাই কৰিব নোৱাৰে আমি এইটো একশ্যন লওঁ কাৰণ পাকিস্তান চাইনাই নিজে কৰি আছে মই এখেতে অলপমান টাচ কৰি গৈছিলে মই এটা অলপ আজি আবেলি সন্ধিয়া এটা ইণ্টাৰনেশ্যনেল ৰিপৰ্ট পঢ়িলোঁ যে যদি ইণ্ডাষ্ট্ৰিটো এনেকৈ ৰখাই পেলাই পানীটো বন্ধ কৰা হয় ইণ্ডিয়া মে হেভ এ ষ্ট'ৰেজ প্ৰব্লেম আৰু লিংকটো পিছৰ ফালে কাৰণ বহুত বৰ্ডাৰত নাই বহুত ভিতৰত আছে বহুত দূৰত আছে এই পাৰ্টিকুলাৰ বান্ধটো আৰু তাৰ ফলত ফ্লাডিং হোৱাৰ এটা স্ক'প আছে এই ধৰণৰ কথা ক'বলৈ খোজা যায় এনি বিষয়ে আপোনাৰ কিবা নলেজ বা কমেণ্ট প্ৰথম কথা হ'ল আমি যদি চাওঁ এই 6খন হেৰি 5খন পাঞ্জাৱ যিটোৰ কাৰণে পাঞ্জাৱ হয় তাৰ ভিতৰত আটাইতকৈ ডাঙৰ নদীখন হ'ল ইণ্ডাছ আৰু ইণ্ডাছখনৰ চ'ৰ্চটো কি ওলাইছে ক'ৰ পৰা ভাৰতৰ ভিতৰত ওলোৱা নাই ইণ্ডাছ ওলাইছে টিবেটৰ এটা ঠাইৰ পৰা গতিকে সেইটো কি আছিলে সেইটো বৰষা তাৰ পৰা ওলাইছে গতিকে সেইখিনিও আমাৰ কণ্ট্ৰলত নাই সেইখিনি এতিয়াও চাইনাৰ কণ্ট্ৰলত আছে কাইলৈ যদি চাইনাই সেইটো এডভান্টেজ লৈ পেলাই যদি আপাৰ ৰাইপেৰিয়ান কাণ্ট্ৰি হিচাপে আমিতো লোৱাৰ ৰাইপেৰিয়ান চাইনাৰ লগত কম্পেয়াৰ কৰিলে আৰু আমাৰ লগত কম্পেয়াৰ কৰিলে পাকিস্তান লোৱাৰ ৰাইপেৰিয়ান সেইটো এংগেলো যদি চাব যায় চাইনাই যদি কালি ডিচাইড কৰে যে আমি সেইফালৰ পৰাই ডাইভাৰ্ট কৰি দিওঁ তেতিয়াহ'লেতো আমিও নাপাম পানীখিনি আৰু সেইটো এটা কথা উলিয়াইছে মৃণাল তালুকদাৰে যে এইটোৱে এটা জাষ্টিফিকেশ্যন হ'ব পাৰে নেকি চাইনাৰ কাৰণে মানে এটা মৰেল অথৰিটি আমাৰ যিটো মৰেল অথৰিটি থাকিলে আছিলে যোৱা বছৰকেইটাত সেইটো অকণমান নোহোৱা হৈ যাব ইণ্টাৰনেশ্যনেলি আমি ক'ব নোৱাৰিম মানুহক তেতিয়া বেলেগ কাণ্ট্ৰিক ক'ব নোৱাৰিম যে আমাৰ পানী কেলৈ ৰখাই দিব কেলৈ ডেম বনাব চাইনাই কাৰণ আমি যদি ৰখাই দিব পাৰোঁ পাকিস্তানৰ পানীটো তেতিয়া আমাৰ পানীটো ব্ৰহ্মপুত্ৰখন চাইনাই ৰখাই দিব পাৰে সেই তেনেকুৱা ধৰণৰ কিছুমান বস্তু আছে আৰু যিহেতু ইট ইজ নেভাৰ অনলি টু ছাইডেড the entire international community is involved number 1 number 2 আমাৰ এটা বস্তু আকৌ মই ৰিপিট কৰিছোঁ আগতেও কৈছোঁ কিন্তু ৰিপিট কৰিছোঁ আমি চাব লাগিব আমাৰ নেইবাৰবোৰ কোন আমাৰ নেইবাৰ ওপৰত আছে চাইনা ইফালে তলত আমাৰ বন্ধু বুলি ভাবিছিলোঁ বাংলাদেশ এতিয়াতো আমাৰ বন্ধুও নহয় শত্ৰুৱে হৈ গ'ল এতিয়া সিফালে প্ৰব্লেম চলি আছে ম্যানমাৰত আৰু নেপালখনো আমাৰ লগত যে আজি কমপ্লিটলি আছে উই কেনট চে অনলি ভূটান আমি কি সাহত এইবিলাক গোটেই ল'ম কাৰণ কাৰ ক'ত কি ইণ্টাৰেষ্ট আছে আমি চেষ্টা কৰিব পাৰোঁ যে পাকিস্তান যে ছাপৰ্টাৰ অফ টেৰৰিজিম বুলি গোটেই ৱৰ্ল্ডত এটা যাতে ধৰা বন্ধা এটা কথা তেওঁলোকে মানি লয় কিন্তু সেইটোত আকৌ কাৰ ইণ্টাৰেষ্ট কোনখন কাণ্ট্ৰিৰ ইণ্টাৰেষ্ট ক'ত আছে কাৰণ পাকিস্তানৰ লগত আমাৰ একচুৱেলি ট্ৰেডটো ইমান ডাইৰেক্ট নহয় আমি ইট ইজ থ্ৰু আই মিডিয়া আমি ইনফেক্ট চাউদি আৰবিয়াৰ থ্ৰুদিও কিছু হয় আফগানিস্তানৰ থ্ৰুদিও কিছু হয় গতিকে আমি ডাইৰেক্টলি গোটেই ৱৰ্ল্ড কমিউনিটিক যে গৈ ক'ম যে এইখন ফেইল ষ্টেটটো হয়েই প্লাছ ইট ইজ এ টেৰৰিষ্ট ষ্টেট ইট ইজ গিভিং বাৰ্থ টু টেৰৰিষ্টছ ফৰ অল অফ দি ছাউথ ইষ্ট এছিয়া সেইটো ক'বলৈও কোনখন কাণ্ট্ৰিয়ে ছাপৰ্ট কৰিব আৰু কোনখনে নকৰে আমি চিয়'ৰ নহয় গতিকে ইমান ডাঙৰ এটা ৰিস্ক লোৱা আমাৰ কাৰণে ইমান সুবিধাজনক নহ'ব যে আমি ডাইৰেক্টলি কম্বেটত আমি যুদ্ধত গুচি যাম এইটো ঠিকেই কৈছে মিষ্টাৰ ভূঞাই যে we might have to go for a multilateral বা multidimensional solution আৰু যেটো কথা we cannot probably not being able to probably afford কৰিব যুদ্ধ এখন নোৱাৰো যুদ্ধ আজি এফৰ্ড কৰিব নোৱাৰো যুদ্ধ এখন আমি কিমান ফালে ফ্ৰণ্ট খুলিম সেইটো এটা কথা
মই পোনে পোনে মেজৰ ভূঞাৰ ওচৰলৈ যাম মই 7 নম্বৰ যিটো কুৱেশ্যন সুধিব বিচাৰিছোঁ আপোনালোকে মই ইতিমধ্যে 6টা সুধিলোৱেই এই যে লোকেল ছাপোৰ্ট আৰু চিম্পেথিবিলাকৰ যদি কথা মই জয় সুধিছিলোঁ একেটা প্ৰশ্ন সুধিব বিচাৰিছোঁ অকণমান হৈছে নেকি বাৰু সেইফালে regarding the internal assessment আপনি কাশ্মীৰী পপুলেশ্যনৰ মানে যে সাপোর্ট যে দেখাই আছে এটা কথা এইটো মানিব লাগিব যে কি পাকিস্তান মেজৰিটি পপুলেশ্যন আই নট সে মেজৰিটি ধৰক বহু সংখ্যা লোক এতিয়াও অন্তৰৰ পৰা কিন্তু ভাৰতৰ লগত ইন্টিগ্ৰেট হোৱা নাই neither they support Pakistan এটা independent mind সিহঁতৰ আছে যাতে যে কাশ্মীৰী আইডেন্টিটি মেইনটেইন কৰে আপুনি এতিয়াও যদি যে পৰ্যটক যায় তেওঁলোকক এতিয়াও সুধে আচ্ছা आप लोग हिंदुस्तान से आए हो या इंडिया से आए মই বহু বছৰ মানে কাশ্মীৰত সাৰ্চ কৰিছোঁ কাশ্মীৰী মানুহৰ মেণ্টেলিটিটো মই ভালকে পাওঁ 5% পপুলেশ্যনেও যদি support kore Pakistan now. That is good enough to carry out Pulwama or Pahalgam type of operation. So in future also, I will not say that everything will stop. To some extent, Korea thekibo aru hiante heneko horu hura opportunity Pakistan e paboi aru itu soli thekibo. It is not that end of it. This is not the end. জয় এইখিনিতে মই সুধিব বিচাৰিছোঁ যে এটা হিন্দু মুছলমান বাইনেৰী যিটো ৰাজনৈতিকভাৱে যিটো এটা চিটুৱেশ্যন সৃষ্টি কৰিবলৈ এটা ইক'চিষ্টেম নেৰেটিভ সৃষ্টি কৰা হৈছে আৰু এই মুহূৰ্তত প্ৰথম দুদিনটো আপুনি ইম'শ্যন থাকিবই ডেফিনেটলি ইমান মানুহ মৰিছে আৰু সেই ইম'শ্যনৰ ৱেভত যিটো চলিছে সেই বস্তুটোৱে বা ভাৰতবৰ্ষত এই মুহূৰ্তত ভালকেই দেখুৱাবলৈ গৈছে এই মুহূৰ্তটো সেইটো কৰিবলৈ যাওঁতে দিছ কুৱেশ্যন ইজ অ'পেন টু অল ফাৰ্ষ্ট যোৱাৰ পৰা সুধি লওঁগৈ যে টেৰৰিজিমৰ যিটো এজেণ্ডা আছিলে সেইটোক আমি ইনডাইৰেক্টলি হেল্পহে কৰা নাই জানো জয় তেওঁলোকে বিচাৰিছে বিকজ দিছ ইজ হোৱাট দে ৱান্ট ৱেন দে আনছেটল চামবডি আমাৰ ইণ্ডিয়াত ইমান দিনৰ এটা পিচফুল কোএক্সিষ্টেঞ্চ চলি আহিছে বহুত মানুহৰ মাজত এইটো তেওঁলোকে বিচাৰিছে ইট চাৰ্ভ দেয়াৰ পাৰ্পাছ চ' ডেট আকৌ দেশখনত ফ্ৰেঞ্চ এলিমেণ্টবোৰ ৰেডিকেলাইজ হওক আৰু যেতিয়া ছেপাৰেশ্যন ফল্ট লাইন্সটো বাঢ়ি যায় তেওঁলোকৰ ৰিক্ৰুটমেণ্ট কৰিবলৈ ইজি হয় ৰিক্ৰুটমেণ্ট ইন টু দ্য ৰেংকছ আৰু এতিয়াতো এইটো যোনটো মই পঢ়িছোঁ এইটো লস্কৰী তৈবাৰ বাকীখিনি দিজ আৰ দ্য প্ৰক্সি ৱাৰ ফ্ৰণ্টছ ইন কাশ্মীৰ চ' দেৰ ইজ মানে যোনটো কয় একচুৱেল প্লজিবল ডিনাইলিটি এইটো পাকিস্তান আৰ্মি সোমাই আছে দ্য ডিপ ষ্টেট ISI আছে কিন্তু তেওঁলোকে ক'ব যে এইখিনি লোকেল কাশ্মীৰীয়ে কৰিছে দিছ ইজ দেয়াৰ ফ্ৰণ্ট আৰু সেইখিনি মানুহে যদি এনেকুৱা এটা কাম কৰি দিয়ে য'ত হিন্দুৰ কথাটো আহি যায় বস্তুটো ফল্ট লাইনটো আহে তেওঁলোকৰ ৰিক্ৰুটমেণ্ট ইজি হয় ডিষ্টেবিলাইজেশ্যন হয় আৰু দে কেন কিপ ইট বাৰ্নিং অন বোথ দ্য ৰিলিজিয়াছ এংগল এণ্ড দ্য জিঅ'গ্ৰাফিকেল এংগল এণ্ড দ্য হিষ্টৰী যদি হিন্দু মুছলমান বাইনেৰী দেখিছোঁ এই যোৱা কিছুদিনত বিশেষকৈ এণ্ড ইট ইজ ডেফিনেটলি এন এজেণ্ডা ড্ৰিভেন আপোনাৰ অভাৱে আমি অকণ দৰকাৰতকৈ বেছি ৰিয়েক্ট কৰিছোঁ নেকি যিটো তেওঁলোকে বিচাৰিছিলে সেইটো আমি ফুলফিল তেওঁলোকক ইনডাইৰেক্টলি হেল্প কৰি আছোঁ নেকি মই এইটো উত্তৰ দিয়াৰ আগতে এটা কথা কৈ দিব বিচাৰিছোঁ কাৰণ সেইটো হয়তো মিছ হৈছে ক'ৰবাত কওঁতে 2018 চনলৈকে যিটো এটিচিউড দেখুৱাইছিলে তাৰ লোকেল মানুহখিনিয়ে 18ৰ পৰা কিন্তু 25লৈকে এটিচিউড অলপ চেঞ্জ হোৱা যেন মোৰ লাগিছে তেওঁলোকেও ৰিয়েলাইজ কৰিছে তাৰ লোকেল কাশ্মীৰীবিলাকেও ৰিয়েলাইজ কৰিছে যে তেওঁলোকৰ ব্ৰেড এণ্ড বাটাৰ হ'ল টুৰিজম গতিকে টুৰিষ্টখিনি আহি থাকিলে তেওঁলোকৰ বাকী হিন্দু মুছলমান ইণ্ডিয়া পাকিস্তান কিন্তু তেওঁলোকৰ পেট পুহিবলৈ টুৰিষ্টখিনি আহিব লাগিব সেইকাৰণে মই আজি কিছু মোৰ বন্ধু বান্ধৱৰ পৰা মই গম পাইছোঁ তেওঁলোকেও যাওঁতে দে ভেৰি হেপী যে আমাক ইমান ধুনীয়াকৈ কৰিছে এজনে কৈছে মোৰ ঘড়ীটো বেয়া হৈছিলে মই ঠিক কৰিবলৈ যাওঁতে কৈছে মই ধৰি লৈছোঁ যে মোৰ কমচে কম বেটেৰীটো চেঞ্জ কৰিবলৈ 150 টকা লাগিব সি মানুহটো চাই পেলাই কৈছে নাই আপোনাৰ এইটো কিবা এটা লুজ আছে মই ঠিক কৰি দিলোঁ মোৰ আপুনি বেটেৰী কিনিব নালাগে আৰু কৈছে তেনেকুৱালৈকে মানে সিহঁতে ফ্ৰেণ্ডলি এটা হেৰি দেখুৱাইছে গতিকে মানুহখিনিয়ে 370 আৰ্টিকল 370ৰ কাৰণেও হ'ব পাৰে বা তেওঁলোকে নিজৰ ৰিয়েলাইজেশ্যন যে টুৰিষ্ট আমাৰ ব্ৰেড এণ্ড বাটাৰ আমাৰ ভগৱান টুৰিষ্টখিনিয়ে গতিকে এটিচিউড চেঞ্জ হৈছে আজি এটা খবৰ পাইছিলোঁ নিশ্চয় পাইছে যে আদিল নামৰ এজন তাৰে যুৱকক মানে তেওঁলোকে ছাছপেক্ট কৰিছে যে হি ৱাজ এ পাৰ্ট অফ দেট গেং দেট কিল্ড পিপল এণ্ড হি বিলং টু দেট প্লেচ সি তাৰে লোকেল ল'ৰা আছিলে
সি 5 বছৰৰ পৰা মিচিং হৈ মানে 2018ৰ পৰা মিচিং হৈ আছে আৰু তাৰ ঘৰটো সিহঁত আইডেণ্টিফাই কৰি আজি ব্লো আপ কৰিছে সেইটো গম পাইছা নিশ্চয় মানে মানুহে দেখুৱাই দিছিল নেকি মানুহে অবভিয়াছলি মানুহে দেখুৱাই দিব লাগিব যে এইটোত আদিল আছিলে সি কাৰণ তাত ইণ্টাৰভিউ ওপৰত দেখিছোঁ মই যে সি 18ৰ পৰা ইয়াত মিচিং মানুহটো নাই ইয়াত সি পাকিস্তানলৈ গৈছে নে ক'লৈ গৈছে আমি নাজানো কিন্তু মষ্ট প্ৰবলি হি ৱেণ্ট টু পাকিস্তান টু ট্ৰেইন হিমছেল্ফ আৰু হি ৱাজ এ পাৰ্ট অফ দেট গেং যিটোৱে এই কামটো কৰিছে সেইটো তেনেকুৱা যদি আহিছে তাৰমানে লোকেল মানুহৰ এতিয়াও কিছুমান ইনভলভমেণ্ট আছে এইটোত আৰু অথচ জেনেৰেল পাব্লিকৰ যিটো পাৰচেপশ্যন সেইটো হ'ল যে আমাক দুবেলা দুমুঠি খাবৰ কাৰণে চাফিচিয়েণ্ট আৰু 2018ৰ পৰা এতিয়ালৈকে বহুত কোটি টকাৰ বিজনেছ হৈছে হৈছে বহুত হাজাৰ কোটি টকাৰ হৈছে খালি এতিয়া মই লাষ্টৰ প্ৰশ্নটো সুধোঁ ইউ আস্ক মি ৱেডাৰ অলপ দৰকাৰতকৈ বেছি ৰিয়েক্ট কৰিছোঁ নেকি আৰু হিন্দু মুছলমান বাইনেৰীটোৱে ইনডাইৰেক্টলি যিটো বিচাৰিছিলে টেৰৰিষ্টে এইটো হেল্প কৰিছে কৰিবলৈ গৈ আছে নেকি মই ভাবোঁ ভাৰতবৰ্ষৰ নিচিনা এখন বিশাল দেশৰ বিশাল কেপাচিটি থকা সকলো ফালৰ পৰা ইনফেক্ট মিলিটাৰী ষ্ট্ৰেংথটো আমাৰ বহুত বেছি হ'ব পাৰে নিয়োগ তেওঁলোকৰ কেইটামান বেছি আছে গোটেইখিনি আমাৰ বহুত বেছি আমি ইমান কৰাৰ আমি কৰি পেলাই তেওঁলোকক ঠাণ্ডা কৰিবলৈ আমাৰ বেছি সময় নালাগে অনলি থিং যে আমাৰ ডিপ্ল'মেটিক এফৰ্ট উইথ দি ইণ্টাৰনেশ্যনেল কমিউনিটি আমি উই হেভ টু কিপ ইট ইন প্ৰপাৰ অৰ্ডাৰ মই ভাবোঁ আৰু ইমান বেছি ৰিয়েক্ট কৰিবৰো আমাৰ প্ৰয়োজন নাই বুলি মই ভাবোঁ সেইকাৰণে মোৰ পাৰ্চনেল ভিউ এইটো ইট মে নট বি কাৰেক্ট কিন্তু মই ভাবোঁ যে ভাৰতবৰ্ষৰ নিচিনা এখন দেশৰ ইমান বেছি কৰিবলৈ দৰকাৰ নাই এখন পাকিস্তানৰ ফেইল ষ্টেট এখনক শেষ কৰিবলৈও বেছি সময় নালাগে যদিও এইটো সময়ত আগবঢ়াটো ঠিক নহ'ব পাৰে সেইটো ফালে মোৰ কমৰেড চৌধুৰী আপুনি কিবা ক'ব মই এইটোৱে ক'ম আজি পাকিস্তান অকণমান অভাৰ কনফিডেণ্ট কিয় হ'ল এটা হ'ল চাইনা ছাপৰ্ট এটা আছে আনটো হ'ল বাংলাদেশ ক্ৰিয়েশ্যন হ'ল প্ৰ' পাকিস্তান দুয়োটা মিলি সিহঁতে আমাক ডিষ্টেবিলাইজ কৰিবলৈ ট্ৰাই কৰি থাকিব ডিষ্টেবিলাইজেশ্যনটো পচিবল নহয় এই ইফালে সিফালে স্ক্ৰিমিছেছ কৰি থাকিব সেইটো সিহঁতৰ এইম হ'ল আমাক হিন্দু মুছলিম এটা ডিভাইড আনি দিবলৈ যিটো নেকি আজি লাষ্ট 2 ডেজত আপুনি দেখা পাইছে ইণ্ডিয়াত ক'তো এটা ৰিপাৰ্কেশ্যনছ হোৱা নাই বিটুইন হিন্দু এণ্ড মুছলিম বিকজ অফ দিছ সেইটো এটা বহুত ডাঙৰ কথা মানে সিহঁতৰ যিটো এইম আমি যদি আমাৰ পলিটিকেল পাৰ্টিবোৰেও ফিউল কৰি দিয়ে তেতিয়াহ'লে দেয়াৰ উইল বি এ ডিভাইড কিন্তু আমাৰ পলিটিকেল পাৰ্টিবোৰেও মেচিয়ৰ্ড বিহেভ কৰিব লাগে এট দিছ মমেণ্ট অফ ক্ৰাইচিছ আমাক এজ ৰবীন কলিতা চাহাবে যে কৈছিলে যে মানে আমি মেচিয়ৰ্ড বিহেভিয়াৰটো ৰাখিবই লাগিব কাৰণ ভাৰত বহুত ডাঙৰ পাকিস্তান এখন ফেইল ষ্টেট যাৰ মানে সিদিনাখন হৈ যোৱা চেম্পিয়নছ কাপত ট্ৰফিত ষ্টেডিয়ামটো বনাবৰ কাৰণেও ভালকৈ সক্ষমতা নাই যিয়ে নহওক মই আকৌ ঘূৰি যাব বিচাৰিছোঁ মেজৰ জেনেৰেল ভূঞালে এটা কুৱেশ্যন মোৰ থাকি গৈছিলে যে চবটো হ'ল চব দেখিলোঁ এনেকুৱা ফাণ্ডামেণ্টেলি পাকিস্তানৰ লগত গোটেই পলিচিটোৱে ৰিছেট কৰিবলগীয়া অৱস্থা এটা হৈ গৈছে নেকি মই ভাবোঁ যে কি এজ আই ছেড কি দিছ এ টাইম টু টিচ পাকিস্তান এ লেছন যাতে সিহঁতে সেনেকুৱা আৰু ফিউচাৰত নকৰে ডেফিনেটলি আমি এনেকুৱা ড্ৰাষ্টিক কিবা একশ্যন ল'ব লাগিব যাতে সিহঁতে দে ডেজিষ্ট তথাপি মই ভাবোঁ যে কি আমাৰ আগতে চাৰ্জিকেল ষ্ট্ৰাইকো হৈ গৈছে বালকতো হৈ গৈছে ইভেন ইফ ইউ ডু অল দিজ চাম ফ্ৰিক ইনচিডেণ্টছ কিন্তু মোৰ মতে হৈ থাকিব আৰু সেইটো আমি বন্ধ কৰিব নোৱাৰোঁ সেইটো কিন্তু মই ইউনিভাৰ্চেলি ৰবীন কলিতাৰ মুখতো শুনিলোঁ কালিও শুনিছোঁ বেলেগৰ মানে মুখত চবৰে মুখত যে আমাৰ এই ধৰণৰ ঘটনা কিন্তু এইটোৱে শেষ বুলি হ'ব নহয়গৈ বুলি কাৰণে লাষ্ট কুৱেশ্যনটো জয় বৰুৱা চিভিল ছ'চাইটি এই সময়ত কি ধৰণৰ ৰেছপন্স কৰিব লাগে যাতে পলাৰাইজেশ্যনটো যিটো চেষ্টা চবেই কৰে তাক আৰু বেছিকৈ পলাৰাইজ নকৰিবৰ কাৰণে পলাৰাইজ কৰাইতো এই মুহূৰ্তত ভাৰতবৰ্ষৰ এটা বেজৰ সংখ্যা মানুহৰ হৈ পৰিছে আৰু হোৱাটছআপ ইউনিভাৰ্চিটিয়ে গোটেই ঘটনাটো আৰু বঢ়াই লৈ গৈছে তেনে অৱস্থাত আপোনাৰ ক'বলগীয়া জয় এনেকুৱা সময়ত চিভিল ছ'চাইটিৰ আই থিংক ৰেছপনচিবিলিটিটো খুব বেছি বাঢ়ি যায় চ' দেট আমাৰ দ্য ফাউণ্ডিং প্ৰিন্সিপলছ অফ আৱাৰ কাণ্ট্ৰি আমাৰ ডেম'ক্ৰেচি যোনটো আছিলে আমি সেইটো লৈ চলিবলৈ আৰু সেইটোক ডেম'ক্ৰেচিটো ৰাখিবলৈ আৰু এখন ছেকুলাৰ কাণ্ট্ৰি হ'বলৈ there was a lot that happened in India ইয়াত সকলোৰে চেষ্টা আছিল there is a lot of blood there is a lot of effort
So civil society সেই বস্তুটো ধৰি ৰাখিবলৈ এতিয়া so that we don't indulge in rhetoric, আমি ভুলকে overtly aggressive হৈ নাযাওঁ. At the same time we know what is countermeasure. আৰু এইটো বহুতে কয় যেহেতু ইণ্ডিয়াই এটা লং টাৰ্ম সদায় এটা ডিপ্ল'মেটিক হেৰি খেলে, ডিপ্ল'মেটিক গেম খেলে, ডিপ্ল'মেটিক প্ৰেছাৰ দিয়ে, ইকনমিক প্ৰেছাৰ দিয়ে, কিন্তু চিভিল ছ'চাইটিয়ে বুজিব লাগিব ইণ্ডিয়া সেইটো কিয় কৰিছে, বিকজ ইণ্ডিয়া ইজ এ ৰেছপনচিবল ডেম'ক্ৰেচি. ইণ্ডিয়া ইজ নট এ ফেনাটিকেল লেণ্ড য'ত যি হৈ যায় কৰি যায়. আৰু সেইকাৰণে আজি ইণ্ডিয়াত ট্ৰেড বাঢ়িছে, বিজনেছ বাঢ়িছে. India is a destiny. India is a destination for business and economies of the world and for businesses of the world. A stability to jodi India bhangi jay, even in times of war, right wrong kod mane na sai, even in times of the rightness of things, jodi juddho eta bostu hoy prithibe sabot India's stability to bhangi goise. Hekane juddho hok ba নহক, civil society has to be together jate ei bostu to amar etialoke from independence etialoke amar government e jiman khini kam korise to say that India is a stable place where you can go and do business, a bostu to a perspective to jata prithibir agot bhangi na jay. That is very important. Our tar karone it's not the government, it's the civil society that is absolutely essential, culturally, socially, academically, consciously. And I think India has that pool. India ke pool to ase, so India deeply eta kotha bhabibo pare. Eta India ame ketia fanatical state le joa nai, এইটো সেই বিশ্লেষণ আছে. সেই বস্তু থাকাৰ কাৰণে আই থিংক আমাৰ ইণ্ডিয়াৰ কাৰণে এজ এ চিভিল ছ'চাইটি আমি এই বস্তুটো বুজি কি কৰিব লাগে, এইটো বৰ এটা অসুবিধা নহয়, আনলেছ উই ফল ইনটু দ্য ট্ৰেপ অফ ছেপাৰেটিজম. মই ইয়াৰ পৰা অকণমান গৈ পেলাই সেইখন থিয়েটাৰৰ পৰা ৱেষ্টাৰ্ণ থিয়েটাৰৰ পৰা মই এখন ইষ্টাৰ্ণ থিয়েটাৰ আহিব বিচাৰিছোঁ, যিটো ৰবীন কৈল অলপ আগতে কৈছিল যে আমাক অলমষ্ট ভূটানৰ বাহিৰে কমপ্লিটলি এটা এনচাৰ্কমেণ্ট হৈ পৰিছে গোটেইবিলাক দেশৰ কাৰণে. সেইফালে যেতিয়া দুইটা পক্ষই পাকিস্তানীও আৰু ভাৰতীয়, আপুনিতো যোদ্ধা এজন, গোটেই যুদ্ধ যিটো চন্তাজৰ যিটো মানে আৰ্ট অফ ৱাৰ, গোটেই বস্তুটোৱে হ'ল যে ছাৰপ্ৰাইজ, হয়, শ্বক এণ্ড ছাৰপ্ৰাইজ. গতিকে সেইফালে চাই থাকোঁতে ইষ্টাৰ্ণ ফ্ৰণ্টটোত আমাৰ লাহে লাহে, বিকজ চাওক বাংলাদেশ, আমি সেইটো অলপ দিন আগতে আমি এখন মিটিঙতো বহিছিলোঁ, তেখেতো আছিলে ময়ো আছিলোঁ, বাংলাদেশ ইজ নাও ডেঞ্জাৰাছলি প্ৰব্লেমেটিক হ'বলৈ গৈ আছে. আৰু পাকিস্তানৰ লগত সৌ সিদিনা গৈ পেলাই তেওঁলোকে ক্ষমা চমাৰ লেভেললৈ গৈ পেলাই পাকিস্তানৰ লগত সম্পৰ্কটো বাঢ়ি গৈ আছে, চাইনাটো অলৰেডি আছে. ত' আমি এই প্ৰভোকেশ্যনৰ মাজেদি এটা অভিমন্যুৰ নিচিনা ঘেৰি ধৰাৰ এটা প্ৰক্ৰিয়া আৰম্ভ হৈ আছে নেকি? বাংলাদেশ যিটো হৈছে আমাৰ কাৰণে খুব ডেঞ্জাৰাছ হৈছে, ভেৰি ডেঞ্জাৰাছ. কাৰণ আমাৰ সেই চিকেন নেক বুলি যে কয় 24 কিলোমিটাৰ, বাংলাদেশৰ এতিয়া সিহঁতে কৈছে যে মানে সেইটো যদি কাটি দিয়ে 7 ষ্টেটছ ছেপাৰেট হৈ যাব, সেইটো সত্য কথা. সেইকাৰণে আমি তাতে ডিফেন্সেছ দিছোঁ, কিন্তু এতিয়া আমাক লাগে ছাপৰ্ট ফ্ৰম দি ইণ্টাৰনেশ্যনেল কমিউনিটি চ' ডেট দে কেন নট ডু এনিথিং টু পুট আছ ইন টু এ কৰ্নাৰ, টু ৰিটালিয়েট. এতিয়া আমাক লাগে, এতিয়া আমাৰ কি শ্বিলঙৰ লগত, শ্ৰীলংকাৰ লগত আমাৰ ভাল, এতিয়া ভূটানৰ লগত আমাৰ ভাল, বাংলাদেশ ইজ গন, চাইনাটো আমাৰ লগত নায়েই প্ৰায়, পাকিস্তান আমাৰ এগেইনষ্টত. তেতিয়াহ'লে উই আৰ এনচাৰ্কল. আৰু চাইনাই আমাৰ ওচৰত পৰ্ট কিছুমান ডেভেলপ কৰি আছে, কাৰণ চাইনিজ শ্বিপে আহি পেলাই ইয়াত এটেক কৰিব নোৱাৰে যদি আনলেছ তাক ৰিফুৱেলিং আৰু ফেচিলিটিটো নাপায়. তাৰ কাৰণে আমি সজাগতা হৈ থাকিব লাগিব. ৰবীন কলিতা, একেটা প্ৰশ্ন আপোনালোকে, এণ্ড আই এম বেচিকেলি ক্লোজাৰ পৰা আহি আছোঁ, লাহে লাহে সময় আছে বাৰু. আমাৰ সেই কথাখিনি আমি যোৱাবাৰো ডিছকাছ কৰিছিলোঁ, এইবাৰো এইখিনি কথা প্ৰশ্ন উঠিছে. এতিয়া ভাৰতবৰ্ষৰ প্ৰত্যেকৰ মনত এইটোৱে খুব ডাঙৰ কথা যে সিফালে পাকিস্তান, ইফালে বাংলাদেশ. এসময়ত দুয়োটা পাকিস্তান আছিলে, তাৰ আগতে দুয়োটা ইণ্ডিয়ান আছিলে. সিদিনা ছাউদি এৰেবিয়াৰ পৰা এজনে ষ্টেটমেণ্ট দিছিলে যে এই পৰিপ্ৰেক্ষত পাকিস্তানৰ কোনো ৰাইট নাই কৰিবলৈ, কোনো কথা ডিমাণ্ড কৰিবলৈ. ভাৰতবৰ্ষৰ পৰা হোৱা পাকিস্তান এটা বেবী, গতিকে সেইটো তেওঁলোকেও সেইখন ষ্টেটেও কৈছে যে গোটেই বস্তুটোত তেওঁলোকৰ ছাপৰ্ট কিন্তু ভাৰতৰ প্ৰতি. আমি ছাপৰ্ট ইতিমধ্যে এটলিষ্ট ছাপৰ্ট নহ'লেও তেওঁলোকে কৈছে, ইভিন ট্ৰাম্পে নিজে কৰিছে, কণ্ডেম কৰিছে এই এক্টিভিটিটো, এই যে পেহেলগামত হ'ল,
ECA কণ্ডেম কৰিছে, বহুত কেইখন কাণ্ট্ৰিয়ে এইটো কণ্ডেম কৰিছে। আমি যদি সেইটো ধৰি লওঁ যে সেইটো এটা আমাৰ প্ৰতি থকা সহানুভূতি বা ছাপৰ্ট এটাৰ যদি আমি বেছ বুলি ধৰি ল'ব পাৰোঁ, তেতিয়াহ'লে ইণ্টাৰনেশ্যনেল কমিউনিটিটো আমাৰ লগত আছে বুলি আমি ধৰিব পাৰোঁ। আৰু সেইটোৰ ওপৰত বেছ কৰি আমি যদি তাক আগবঢ়াই নিব পাৰোঁ, তাতে কিন্তু ৰোল খুব ইম্পৰ্টেণ্ট ৰোল হ'ব ইণ্ডিয়ান পলিটিকেল পাৰ্টিবিলাকৰ, ইণ্ডিয়ান মিডিয়া খুব ইম্পৰ্টেণ্ট ৰোল প্লে কৰিব লাগিব, আৰু ইণ্ডিয়ান ছ'চিয়েল মিডিয়া যিটো আছে, জেনেৰেল পাব্লিকটো আছেই, বা ছ'চিয়েল যিটো চিভিল ছ'চাইটি বুলি আমি কওঁ, সেইখিনি যিখিনি বুদ্ধিজীৱী আছে তেওঁলোকেও যাতে ৰাইট পাথত চবকে লৈ যাব পাৰে, চিন্তাধাৰাখিনি যাতে ঠিকমতে যায় সেইটো লাগিব। আমি এতিয়া উই শুড নট লুজ আৱাৰ কুল, আৰু উই শুড নট জাম্প ইন টু কনক্লুজনছ এণ্ড উই শুড নট গ' ফৰ একশ্যনছ উইচ মে নট ষ্টেণ্ড ইন গুড ষ্টেট ফৰ আছ। সেইটো চাই পেলাই কৰিব লাগিব। মই ভাবোঁ ভাৰতবৰ্ষ এখন ভেৰি মেচিয়ৰ্ড কাণ্ট্ৰি, সেইটো ষ্টেপ ভাৰতে ভুল ষ্টেপ নলয়, শুদ্ধ পথতেই যাব। আৰু এটা কথা ওলাইছিল ৰিছেটিং দি পলিচি, পাকিস্তান পলিচি। ৰিছেটিঙো কিন্তু সময় হয়তো হৈছে। আগৰ ধৰণৰ ট্ৰেডিশ্যনেল ছেটিঙত আমি নাথাকি ৰিছেটিং এটা কৰিব লাগে। ইভেন আৰ্টিকল 62 অফ দ্য ভিয়েনা কনভেনশ্যন হেড ছেড ডেট চাৰ্কামষ্টান্স যদি সলনি হয়, উইথ চেঞ্জ চাৰ্কামষ্টান্সেছ, some treaties also may undergo change. For example, এতিয়া যিখন ইণ্ডাছ সেইখনৰ এতিয়া ক'বলৈ গ'লে ইণ্ডিয়া কেনেকৈ ওলাই আহিব, সেইখন ইণ্ডিয়াই চাইন কৰিছে কি দিব পাকিস্তানক আৰু কি ৰাখিব নিজৰ কাৰণে। কিন্তু চেঞ্জ চাৰ্কামষ্টান্সত তাততো এক্সিট ক্লজ নাই আচলতে, কিন্তু এক্সিট ক্লজ নাথাকিলেও এটা ক্লজ আছে য'ত ভিয়েনা আৰ্টিকল 62 কয় ভিয়েনা কনভেনশ্যনৰ যে আণ্ডাৰ চেঞ্জ চাৰ্কামষ্টান্সেছ দি ৰেচিণ্ডিং নহ'লেও দি ট্ৰিটিজ কেন বি চেঞ্জড, সেইটো ৰিনেগচিয়েট, সেই পচিবিলিটি এতিয়াও আছে। ঠিক তেনেকৈ তেওঁলোকে যেতিয়া চিমলা এগ্ৰিমেণ্টটো তেওঁলোকে কমপ্লিটলি এতিয়া এগ্ৰি নকৰোঁ বুলি কৈছে, দে হেভ অলছ' ন' ৰাইট, কাৰণ সেইটো অলৰেডি কৈছে, তাত কৈছে আমি কোনো কনফ্ৰণ্টেশ্যনত নাহিবৰ কাৰণে এইটো কৰিছোঁ, অথচ কনফ্ৰণ্টেশ্যন হৈয়ে আছে, দিছ ভায়লেশ্যন অলৱেজ দেয়াৰ। সেইকাৰণে আমি খুব সাৱধানেৰে উই হেভ টু ট্ৰেড আৱাৰ পাথ ভেৰি কেয়াৰফুলি, উই আৰ ছ' ফাৰ ডুইং ইট প্ৰপাৰলি। আৰু মেজৰ জেনেৰেল ভূঞাই যেনেকৈ কৈছে এনেকুৱা ইনচিডেণ্ট মই নাভাবোঁ শেষ হ'ব, এনেকুৱা ইনচিডেণ্ট হৈ থাকিব। ইণ্ডিয়া শুড টেক মোৰ কেয়াৰ। এতিয়া কোনোবাই কৈছে ইণ্টেলিজেঞ্চ ফেইলিয়াৰ, ইনফেক্ট আগৰ ৰিটায়াৰ্ড চিফ অফ আৰ্মি অলছ' হেজ মেনশ্যন that there was intelligence failure. এইখিনি খালি কথা এটা আছে, intelligence failure is not per se intelligence failure. Intelligence might have been there, but how to convert it into an action, there may be a problem there, there may be a gap. যেনেকৈ 9 ছেকেণ্ডৰ গেপ আছিল তেখেতৰ মিছাইলটো কৰা, সেইখিনি সময়তে যিটো ইনফৰ্মেশ্যন আহিছে পেহেলগামত কি হ'ল, সেইটো ইনফৰ্মেশ্যনটো কেতিয়া আহিছিল আৰু তাৰপিছত তাক এক্টিভেট কৰি পেলাই অন গ্ৰাউণ্ড সেইটোক হেৰি কৰিবলৈ কিমান সময় লাগিলে আৰু সেই তাৰ মাজতে ঘটনাটো কেনেকৈ হৈ গ'ল, সেইটোৰ এটা গেপ আছে। ইটছ নট জাষ্ট ইণ্টেলিজেঞ্চ ফেইলিয়াৰ, ইণ্টেলিজেঞ্চ মে বি দেয়াৰ, বাট মে বি উই হেভ টু ষ্ট্ৰেংথেন দেম ইন। মাল্টিপল ইণ্টেলিজেঞ্চ এজেঞ্চি আছে, অপাৰেট কৰি আছে, কোঅৰ্ডিনেশ্যন ফেক্টৰ এটা নাই। দেট ইজ অলছ' আমাৰ চেণ্ট্ৰেলাইজ কোঅৰ্ডিনেশ্যন ফেক্টৰটো আমি ষ্ট্ৰং কৰিবই লাগিব। হয়। আৰু এটা কথা চৰকাৰে ভাল কৰিছে যে সেইদিনা কালি যিখন অল পাৰ্টি মিটিং হ'ল তেওঁলোকে এডমিট কৰিছে যে দেয়াৰ ৱাজ ইণ্টেলিজেঞ্চ ফেইলিয়াৰ। চৰকাৰে যিকেইটা ষ্টেপ লৈছে অতি মেচিয়ৰ ডেমক্ৰেচিৰ সকলো পাৰ্টিৰ লগত লগ লাগিছে, কথা বতৰাবিলাক পাইছে, একেদিনাই কথাবিলাক হোৱা নাইগৈ। ত' এতিয়ালৈকে ভাৰতে আমি সকলোৱে দেখাৰ নিচিনাকৈ অত্যন্ত মেচিয়ৰ ষ্টেপেৰে গৈ আছেগৈ। মই একেবাৰে শেষত যদি গ্ৰাফিকৰ 36খন গ্ৰাফিক ছিৰিজ মই বনাইছিলোঁ, চি নাম্বাৰ যিখন আমি গ্ৰাফিকটো চলাওঁ ফুল স্ক্ৰীণত, তেতিয়া মই কনক্লুশ্যনত মই দেখাব পাৰিম যে চামাৰীটো কি হৈছে গোটেই কাৰবাৰটোত। মই যিখন ABC আছেতো মানে তাতে A আৰু Bটো দেখি আছে, চিখন হ'ল যে ইণ্ডিয়াই ভাৰতে কনভেনশ্যনেল যিখন মিলিটাৰী ষ্ট্ৰেংথত আগুৱাই আছে, তাতে কোনো ধৰণৰ নাই। গ্ল'বেল ৰিচ বুলি যিটো কোৱা হয় সেইটো চবেই গোটেই এটাকে যাওঁখনে। আৰু পাকিস্তানে ৰিলাই টু চিমেট্ৰিকেল ৱাৰফেয়াৰত নকৰে, এচিমেট্ৰিকেল ৱাৰফেয়াৰ, অৰ্থাৎ সমানে যুঁজিব নাযায়, যিখন মুখামুখিকৈ নহয়, বাওঁফালেৰে কাৰোবাক এটা লয়, এইটোকে এচিমেট্ৰিকেল ৱাৰফেয়াৰ বুলি ইংৰাজীত কয়। আৰু তাৰ কাৰণে তেওঁলোকে কৰে কি টেৰৰিষ্ট নেটৱৰ্কবিলাক ব্যৱহাৰ কৰে, আৰু যদি কিবাকৈ থাকে তেওঁলোকৰ টেকটিকেল নিউকৰ যিটো বা নিউক্লিয়াৰ এডভান্টেজটো আছে। আৰু ইণ্ডিয়াৰটো ষ্ট্ৰং নেভি আৰু এয়াৰ পাৱাৰ, সেইটো আৰু কথাই নাই, এখেতে যিখিনি ক'লে, আৰু সংখ্যাবিলাকতো আপুনি দেখিছে বহুত বেছি পাৱাৰফুল আছে। পাকিস্তানে কিন্তু সদায় নন ষ্টেট এক্টৰৰ দ্বাৰাই যুঁজি থাকিবলৈ বিচাৰিব। যুদ্ধ আমি যিমানবিলাক ইনফৰ্মেশ্যন পাওঁ, মনত ৰাখিব এটা কথা, নিজে মানে কমিউনিকেশ্যনৰ মানুহ হিচাপে বা মই কমিউনিকেশ্যনৰ এজন টিচাৰ হিচাপে, ইউনিভাৰ্চিটি টিচাৰ হিচাপে মই এটা প্ৰায় পঢ়াবলৈ যাওঁ
আৰু সেইটো কথা এই মুহূৰ্তত হৈ আছে সেইকাৰণে দৰ্শকসকলক এবাৰ লাহেকৈ কথাটো বুজাব বিচাৰোঁ ইংৰাজীত এটা আমি পঢ়াওঁ whenever there is a war or war-like situation যিটো এই মুহূৰ্তত হৈ আছে truth is the biggest casualty আকৌ কৈছোঁ whenever there is a war or war-like confrontation যিটো আমাৰ হৈ আছে waৰৰ নিচিনা সত্যটো সকলোতকৈ আগতে মৃত্যু হয় চ' এই মুহূৰ্তত যিবোৰ ইনফৰমেশ্যন আপোনালোকে সদায় ধাম ধুম পাই আছে এতিয়া ফ্ৰী ফ্ল' অফ যিটো ইনফৰমেশ্যন হৈছে বেসিকেলি ছ'চিয়েল মিডিয়াৰ দ্বাৰা নিজকে অকণমান সাৱধান কৰি সকলোলৈকে ধন্যবাদ জনাই কমোডৰ চৌধুৰী ৰবীন কলিতা মেজৰ জেনেৰেল অনন্ত কুমাৰ ভূঞা আৰু জয় বৰুৱা এণ্ড গিভিং এ ডিফাৰেণ্ট পাৰ্চপেক্টিভ সকলো দিয়াৰ কাৰণে ধন্যবাদ জনাই ইয়াতে সামৰিছোঁ শুভৰাত্ৰি